আপোনালকে খুদিব নেকি মই আজি দিনটো মই সতিয়া আৰু নবগঠিত নদুয়াৰ সমষ্টিত কেবাখনো সভাত অংশ গ্ৰহণ কৰিলোঁ তেজপুৰত আইন মহাবিদ্যালয়ৰ শুভ উদ্বোধন হ'ল সতিয়া 30 খন বিছনাযুক্ত চিকিৎসালয়ৰ শুভ উদ্বোধন হ'ল ষ্টেডিয়ামৰ শুভ উদ্বোধন হ'ল সতিয়াৰ নাট্য ভৱনৰ পুনৰ নিৰ্মাণৰ কাম সম্পন্ন হ'ল কেবাটাও উন্নয়নমূলক আঁচনি আজি শুভ উদ্বোধন কৰাৰ সৌভাগ্য হ'ল দিনটোৰ মোৰ কাৰ্যসূচীৰ মাজতেই আমি কেবাটাও নতুন উন্নয়নমূলক কামৰ কথাও ঘোষণা কৰিছোঁ সতিয়াত এখন ইনডোৰ ষ্টেডিয়াম হ'ব ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ত 3 কোটি টকাৰে 100 বিছনাযুক্ত ছাত্ৰী নিবাস ইনডোৰ ষ্টেডিয়াম জামুগুৰিৰ হাতত এটা আধুনিক প্ৰেক্ষাগৃহ জামুগুৰিত চাৰিদুৱাৰত এখন নতুন মহাবিদ্যালয় স্থাপন এই ধৰণে অসমমালাৰ দুটা নতুনকৈ ৰাস্তা যি চিজুচালৈকে যাব মানচিৰ পৰা বালিপাৰা ফৰেষ্ট গেটলৈকে যাব দুটা নতুন ৰাস্তা প্ৰায় 110 কোটি টকা খৰচ হ'ব এই বহুবিলাক কামৰ আজি ঘোষণাও হ'ল অনাগত দিনত কামবিলাক আৰম্ভ হ'ব কাৰ্যকৰ্তাসকলৰ লগতো লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি লৈ কথা বতৰা পাতিলোঁ আৰু সকলো যথেষ্ট উৎসাহী সকলোৱে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভোট দিয়াৰ বাবে আগ্ৰহেৰে অপেক্ষা কৰি আছে যোৱা ৰাতি কন্যকা বহুমুখী কৃষিপামত থকাৰো সৌভাগ্য হ'ল 2016 চনৰ পৰা এই পামখনৰ লগত আমি জড়িত হৈ আছোঁ পদ্ম হাজৰিকা ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি পামখন আত্মনিৰ্ভৰশীল অসমৰ এক প্ৰাণৱন্ত উদাহৰণ হৈ পৰিছে আগলৈ ফাৰ্মখন আৰু আগবাঢ়ি যাব বুলি মই আশা কৰিছোঁ স্যার সখীঘাট দলক আনুষ্ঠানিকভাৱে উদ্বোধন হ'ব নেকি আনুষ্ঠানিক উদ্বোধন কোনোবা এটা দিনা হ'ব কিন্তু ৰাইজক আমি আনুষ্ঠানিক উদ্বোধনৰ কাৰণে ৰখোৱা নাই আমি তাক ব্যৱহাৰ কৰি থাকিবৰ কাৰণে সুবিধা কৰি দিম সেইটো কোনে বা অভিযোগ দিছে কোন মহাপুৰুষে ছ'চিয়েল মিডিয়াত কোন বা মহাপুৰুষে লিখিছে এতিয়া মই কেনেকৈ জানিম নাজানাকৈতো একো উত্তৰ দিব নোৱাৰোঁ ছাৰ ছাৰ লোকসভা নিৰ্বাচন সমাগত কংগ্ৰেছৰ ইতিমধ্যে তালিকাও ওলাইছে বিজেপিৰ এই ক্ষেত্ৰত কিবা 11.5টা ছিট আমাৰ হাতত আছে তাক 12লৈকে কেনেকৈ কৰিব পাৰোঁ সেইটোৱে প্ৰচেষ্টা বাকী কংগ্ৰেছে যাৰ তালিকা যেনেকৈ দি থাকক তাত আমাৰ বৰ বেছি লক্ষ্য নাই ৰাহুল গান্ধীৰ পিছত বোলে এবাৰ ছোনিয়া গান্ধী আৰু আপোনাক 26 চনৰ কাৰণে ৰক্ষা দিম বুলি মানে এজন হিমন্ত বিশ্ব শৰ্মাক ঘূৰোৱাবৰ কাৰণে ৰাহুল গান্ধীকো লাগিব প্ৰিয়ংকা গান্ধীকো লাগিব ছোনিয়া গান্ধীকো লাগিব মই ভাবোঁ তেতিয়া প্ৰিয়ংকা গান্ধীৰ ল'ৰাটোকো লৈ আহক সেইটোনো কিয় বাধা বা বন্ধ কৰি থ'ব লাগে এইটোকো লৈ আহক আমি চবে চাওঁ চোৱাটো একো আপত্তি নাই তেওঁলোকে হাত দাঙি দিলে যে ৰাহুল গান্ধী দি নোৱাৰিলোঁ এইবাৰ প্ৰিয়ংকাক আনিব তাৰপিছত ছোনিয়াক আনিব প্ৰিয়ংকাৰ ল'ৰাটোকো লৈ আহক ভাল লাগিব চাই পেলাই আমিও দেখা নাই এইবিলাক মানুহ কৰি আছে সদায় প্ৰচেষ্টা চলি আছে 35,000 নতুন কোচ আণ্ডাৰ এডভাৰটাইজমেণ্ট আছে চব হৈ যাব লাহে লাহে পালোৱে নাই বাইদেউহঁতক লগ চব হৈ থাকিব হ'ব দিয়ক আপোনালোকেও দিনটো কষ্ট কৰিলে